পৰ্যায় ক্ষমতাত বলিয়ান হৈ একাংশ আৰক্ষী বিষয়াই গুণ্ডাগিৰি দেখাইছে বা গুণ্ডাৰাজ চলাইছে এই অভিযোগ উত্থাপন হোৱাৰ পাছতে এবাৰ সৰব হৈছে ডিজিপি জিপি সিঙে জিপি সিঙে প্ৰতিক্ৰিয়া ব্যক্ত কৰি কৈছে যে আৰক্ষীয়ে আইন মানি নিজৰ দায়িত্ব পালন কৰিব লাগিব স্বেচ্ছাচাৰী বা আইন ভংগ কৰি কৰা কাৰ্যক কেতিয়াও সমৰ্থন নকৰে আৰক্ষীৰ শীৰ্ষ মহলে এনেদৰে টুইট কৰি এই বিশেষ প্ৰতিক্ৰিয়া ব্যক্ত কৰা দেখিবলৈ পোৱা গৈছে আৰু লগতে ডিজিপি জিপি সিঙে আশ্বাস দিছে যে অসম আৰক্ষীয়ে সৰ্বসাধাৰণ ৰাইজৰ সৈতে আছে আমি সবিস্তাৰে খবৰটো লৈ অহাৰ চেষ্টা কৰিম সাধাৰণ ৰাইজৰ সৈতে অসম আৰক্ষী থিয় হৈ আছে বুলি আশ্বাস দিলে জিপি সিঙে আৰু অসম আৰক্ষীৰ মুখ্যালয়ে সাধাৰণ ৰাইজৰ ওপৰত হোৱা অত্যাচাৰৰ কাণ্ডক সমৰ্থন নকৰে আৰু সমান্তৰালকে কোনো ধৰণৰ স্বেচ্ছাচাৰী বা আইন ভংগ কৰা কাৰ্যক কেতিয়াও সমৰ্থন নকৰে বুলি টুইট কৰিছে কিছু মুহূৰ্তৰ পূৰ্বে জিপি সিঙে যিকোনো পৰিস্থিতিত সেয়া লাগিলে উচতনিমূলকেই হওক যিকোনো পৰিস্থিতিত উচতনিমূলকেই হওক বা আৰক্ষী বাহিনীৰ সদস্য হিচাপে আমি সকলোৱে সংযত হ'ব লাগিব বুলিও জিপি সিঙৰ টুইট আৰু আইন অনুসৰি আৰক্ষীয়ে দায়িত্ব পালন কৰিব লাগিব বুলি উল্লেখ কৰিছে জিপি সিঙে আৰু নিৰ্দেশ প্ৰদান কৰিছে গুৱাহাটী আৰক্ষী আয়ুক্ত আৰু তিনিচুকীয়া জিলা আৰক্ষী অধীক্ষকলৈ যে নিলম্বন কৰিব লাগে আৰু এই সন্দৰ্ভত অনুসন্ধান কৰি যথোপযুক্ত বিভাগীয় আৰু আইনগত ব্যৱস্থা গ্ৰহণ কৰাৰো আশ্বাস প্ৰদান কৰিছে আৰু শেহতীয়াকৈ আৰক্ষীয়ে সংঘটিত কৰা কাণ্ডৰ সন্দৰ্ভত ডিজিপি জিপি সিঙৰ এই বিশেষ প্ৰতিক্ৰিয়া আৰু সাধাৰণ নাগৰিকক হাৰাশাস্তি কৰা বা আৰু মাৰপিটৰ ঘটনাত জড়িত কৰা হৈছে নিলম্বন আৰু এই সন্দৰ্ভত নিৰ্দেশনাৱলী জাৰি কৰিছে ডিজিপি জিপি সিঙে আমি টুইটটোত জনাবলৈ দেখাবলৈ চেষ্টা কৰিম শেহতীয়াকৈ সংঘটিত হোৱা সাধাৰণ নাগৰিকক হাৰাশাস্তি আৰু কৰা বা মাৰপিটৰ ঘটনাত জড়িত আৰক্ষী লোকক তৎকালীনভাৱে নিলম্বন কৰিবলৈ গুৱাহাটীৰ আৰক্ষী আয়ুক্তৰ লগতে তিনিচুকীয়া জিলা আৰক্ষী অধীক্ষকলৈ নিৰ্দেশনা জাৰি কৰা হৈছে বুলিও জাৰি কৰা হৈছে নিৰ্দেশনা এনেদৰে টুইট কৰিছে লগতে কৈছে এই সন্দৰ্ভত অনুসন্ধান কৰি যথোপযুক্ত বিভাগীয় আৰু আইনগত ব্যৱস্থা গ্ৰহণ কৰা হ'ব আৰু অসম আৰক্ষীৰ মুখ্যালয়ে সাধাৰণ ৰাইজৰ ওপৰত কোনো ধৰণৰ স্বেচ্ছাচাৰী বা আইনগত আইন ব্যতিব্ৰেকে কৰা কাৰ্যক কেতিয়াও সমৰ্থন নকৰে আৰু যিকোনো পৰিস্থিতিতেই সেয়া লাগিলে উচতনিমূলকেই হওক বা আৰক্ষী বাহিনীৰ সদস্য হিচাপে আমি সকলোৱে সংযত হ'বই লাগিব আৰু আইন অনুসৰি আমাৰ দায়িত্ব পালন কৰিব লাগিব বুলি এনেদৰে টুইট কৰিছে জিপি সিঙে পুনৰবালৈ কৰিছোঁ এনেদৰে সৰব হৈছে এতিয়া আৰক্ষীৰ সঞ্চালক প্ৰধান জিপি সিং যিহেতু দেখিবলৈ পোৱা গৈছে ৰাজ্যৰ চুকে কোণে অসম আৰক্ষীৰ একাংশ গুণ্ডাবাসিনীয়ে একাংশ আৰক্ষী বিষয়াই যধে মধে সাধাৰণ নাগৰিকৰ ওপৰত অত্যাচাৰ চলোৱা দেখিবলৈ পোৱা গৈছে আক্ৰমণ কৰিছে প্ৰত্যাক্ৰমণ কৰিছে আৰু তেনে যি খবৰ আহিছে সেই খবৰৰ পিছতে ৰাজ্যজুৰি তীব্ৰ উত্তাল প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰা দেখিবলৈ পোৱা গৈছে আৰু সেই সন্দৰ্ভত এতিয়া জিপি সিঙে টুইট কৰি এই কথা উল্লেখ কৰা দেখিবলৈ পোৱা গৈছে য'ত তেখেতে আশ্বাস প্ৰদান কৰিছে এক প্ৰকাৰে যে অসম আৰক্ষী ৰাজ্যৰ সৈতে আছে সাধাৰণ ৰাইজৰ সৈতে আছে বুলি আশ্বাস প্ৰদান কৰিছে জিপি সিঙে আৰু সমান্তৰালকৈ যিকেইগৰাকীৰে এনেধৰণৰ কৰ্মকাণ্ডৰ লগত জড়িত তেখেতসকলৰ বিৰুদ্ধে বিভাগীয় তদন্ত কৰা হ'ব আৰু সমান্তৰালভাৱে সাময়িকভাৱে তেখেতসকলক এতিয়া সাময়িকভাৱে নিলম্বনৰ নিৰ্দেশ প্ৰদান কৰা হৈছে গুৱাহাটী আৰক্ষী আয়ুক্ত আৰু তিনিচুকীয়া আৰক্ষী অধীক্ষকলৈ নিৰ্দেশনা জাৰি কৰিছে ডিজিপি জিপি সিঙে পুনৰবালৈ কৰিছোঁ যে ৰাজ্যৰ নৱনিযুক্ত আৰক্ষীয়ে নামি পৰিছে এতিয়া গুণ্ডাগিৰিত ক্ষমতাৰ অপব্যৱহাৰ কৰি অপৰাধ সংঘটিত কৰিছে ৰাজ্যৰ চুকে কোণে তিতাবৰৰ দীপাংকৰ গগৈ লেখাপানীৰ পদুম ছেত্ৰী কাণ্ডই জোকাৰি গৈছে এতিয়া ৰাজ্য লগতে মহানগৰীৰ বশিষ্ঠ থানাৰ জোৱানৰ কাণ্ডো অস্বস্তি পেলাইছিল আৰক্ষীক আৰু বাধ্য হৈ বাৰে বাৰে আৰক্ষীৰ শীৰ্ষ মহলে ল'বলগীয়া হৈছে শাস্তিমূলক ব্যৱস্থা আৰু তাৰ পাছতে এনেদৰে এতিয়া জিপি সিঙে টুইট কৰি উল্লেখ কৰিছে যে আইন মানি আইনৰ মতে আইন অনুসৰি আৰক্ষীয়ে দায়িত্ব পালন কৰিব লাগিব কোনো স্বেচ্ছাকাৰে কোনো ধৰণৰ স্বেচ্ছাচাৰী বা আইন ভংগ কৰি কৰা কাৰ্যক আৰক্ষীৰ শীৰ্ষ মহলে সমৰ্থন নকৰে বুলি উল্লেখ কৰা দেখিবলৈ পোৱা গৈছে